Namaskar, News18 Assam Northeast Bikhe Homprosalo, Moi Devike, Apnalok Swagatam Janaisu. Aji eta bikhe gurutopurno topic Apnalokor Majole Moi Loi Anisu. Assomot eta mukolikoi bikri hoi aise Manav Shisu. Tene ghotonai songhotito hoise Bongaigaon aru Nagaon. Bongaigaon somahor bebothanot nijor দুটিকৈ পুত্র সন্তানক বিক্রি কৰিছে আৰ্থিক দৈন্যতৰ বাবে পাখান পেট্ৰি নিজৰ সন্তান দুটিক বিক্ৰি কৰিছে অন্য লোকক 2022 চনৰ নৱেম্বৰ মাহত পুত্ৰৰ চিকিৎসা কৰিব নোৱাৰি 40000 টকাত উচ্চৰে গাঁৱৰে অবিনাশ বৰগৰাইৰ নামৰ এজন লোকৰ হাতত বিক্ৰি কৰিছিল নিজৰ 1.5 বছৰীয়া পুত্ৰ সন্তানক তাৰ পিছত চলিত বৰ্ষৰ জুলাই মাহত পুনৰ পুত্ৰ সন্তান জন্ম হোৱাৰ এক সপ্তাহৰ পিছতে ঢেকিয়াজুলিৰ এটা পৰিয়াল নিৰণ সৰ্গীয়াৰিক 60000 টকাত বিক্ৰি কৰি নিজৰ 7 দিনীয়া নৱজাতকটিক এই ঘটনা সংঘটিত হৈছে সিৰাং জিলাৰ ভাৰত ভূটান সীমান্তৰ ৰুণীখাটাত এক বিশেষ তথ্যৰ ভিত্তিত ৰুণীখাটা আৰক্ষীয়ে অভিযান চলাই বিক্ৰী কৰা সন্তান দুটিক উদ্ধাৰ কৰে আৰু পাখান পিতৃ তথা অভিযুক্ত পিতৃ সুগম নাজৰি আৰু মানৱ শিশু ক্ৰয় কৰা অবিনাশ বৰগৰাৰী আৰু নিৰণ সৰ্গীয়াৰিক গ্ৰেপ্তাৰ কৰিছে ৰুণীখাটা আৰক্ষীয়ে কেৱল এয়াই নহয় নগাঁওটো এবাৰ নটাৰী কৰি নিজৰ দুমহিয়া দেৱশিশুক বিক্ৰী কৰিলে পাখান পিতৃয়ে আৰ্থিক দৈন্যতাৰ বাবে 15000 টকাত নগৰ মুল্লাপতিৰ সন্তানহীন দম্পতীক 15000 টকাত বিক্ৰী কৰে নিজৰ দুমহিয়া দেৱশিশুটিক মাত্ৰ 15000 টকাত নিজৰ সন্তানক বিক্ৰী কৰে পাখান পিতৃয়ে আৰু এই কথা সিডব্লিউসি গম পোৱাৰ পিছতে নগৰ সদৰ থানাত এক গোচৰ ৰুজু কৰিছিল আৰু সিডব্লিউসি গোচৰৰ ভিত্তিত নগা আৰক্ষী অভিযান চলাই সন্তানহীন দম্পতীৰ পৰা শিশুটিক উদ্ধাৰ কৰে ইতিমধ্যে নগা আৰক্ষীয়ে অভিযুক্ত পিতৃ-মাতৃ আৰু নগাৰ সন্তান ক্ৰয় কৰা মানৱ শিশু ক্ৰয় কৰা দম্পতীহালকো গ্ৰেপ্তাৰ কৰিছে কেৱল ইমানে নহয় কেইমাহমান পূৰ্বে নিজৰ পালিত সন্তানক নিজৰ তুলনীয়া সন্তানক মানসিক আৰু শাৰীৰিক নিৰ্যাতন চলে গ্ৰেপ্তাৰ হৈছিল মনোৰোগ বিশেষজ্ঞ ডক্টৰ সংগীতা দত্ত আৰু তেখেতৰ স্বামী ডক্টৰ ওয়ালিউল ইসলাম নিজৰ স্বাৰ্থপূৰণৰ বাবে তেওঁলোকে দুটি সন্তান ক্ৰয় কৰিছিল ক্ৰয় কৰি আনি তেওঁলোকে অকথ্য নিৰ্যাতন চলেছিল শিশু দুটিৰ ওপৰত কেতিয়াবা যদি চাদৰ ওপৰত প্ৰখৰ ৰ'দত চাদৰ ওপৰত বান্ধি হৈছিল কেতিয়াবা কোঠাত আবদ্ধ কৰি হৈছিল শিশু দুটিক আৰু যেতিয়া এই কথা পোহৰলৈ আহিছিল ওচৰ চুবুৰীয়ে যেতিয়া এই কথা পোহৰলৈ আনিছিল তেতিয়া আৰক্ষীক অৱগত কৰিছিল আৰু আৰক্ষীৰ অনুসন্ধানত এই সকলোবোৰ তথ্য যেতিয়া পোহৰলৈ আহিছিল শিশুটিটি সেই কোনমানি শিশুটিটিৰ ওপৰত অকথ্য নিৰ্যাতন যেতিয়া আৰক্ষীয়ে দেখা পাইছিল তেওঁলোকৰ শৰীৰত স্পষ্টভাৱে দেখা পাইছিল তেতিয়া শিহৰিত হৈছিল প্ৰতিজন লোক শিহৰিত হৈ পৰিছিল সেই ঘটনা এক কেনে কিমান নিখংক হ'ব পাৰে যেতিয়া নিজৰ তুলনীয়া সন্তানক গৰম স্ত্ৰী লুৰ আদি লগাই দিব পাৰে খৰিয়ত ডক্টৰ ওয়ালিউল ইসলাম আৰু ডক্টৰ সংগীতা দত্ত একমাত্ৰ নিজৰ স্বাৰ্থপূৰণৰ বাবে এগৰাকী আশা কৰ্মী আৰু এগৰাকী উৎপলা নামৰ এগৰাকী মহিলাৰ দ্বাৰা ক্ৰয় কৰিছিল শিশুটিক আৰু এনে বহু চৰকাৰী চিকিৎসালয় আছে যিবিলাকত চেৰগেছে জৰিয়তে এনে মানৱ শিশুৰ ক্ৰয় বিক্ৰয়ৰ ঘটনা সংঘটিত হৈ আহিছে একাংশ অভিজাত চিকিৎসালয়ত ৰাজ্যত একাংশ পৰিয়ালে আৰ্থিক দৈন্যতাৰ বাবে নিজৰ সন্তানক বিক্ৰী কৰি আছে আন একাংশই নিজৰ বিলাসিতা পূৰণৰ বাবেও নিজৰ সন্তানক বিক্ৰী কৰি আছে সেয়া ধনৰ বাবে হওক বা নিজৰ বিলাসিতা পূৰণৰ বাবে হওক কিন্তু নিজৰ কণমানি দেৱশিশুক বিক্ৰী কৰি আছে বিভিন্ন সময়ত আৰু তেনে ঘটনা আমি আপোনালোকক পূৰ্বেও জনাই আহিছো ঠিক তেনেদৰে সংগীতা দত্ত আৰু ডক্টৰ ওয়ালিউল ইসলামে নিজৰ স্বাৰ্থ পূৰণৰ বাবে দুটাকৈ সন্তান ক্ৰয় কৰি নিৰ্যাতন চলাইছিল আৰু নিৰ্যাতন চলাই এক আখৰিক তৃপ্তি লাভ কৰিছিল ইতিমধ্যে ডক্টৰ সংগীতা দত্ত আৰু ওয়ালিউল ইসলামক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে তেওঁলোকে দাৰাবাক খাতি আছে তাৰ পিছতো কিন্তু একাংশ লোকে এতিয়াও টকাৰ বিনিময়ত মাতৃ বুকুৰ উদং কৰি সন্তান বিভিন্ন সময়ত নৱজাতক বিক্ৰী কৰি আহিছে ইয়াৰ উপৰি কেতিয়াবা চৰকাৰী হাস্পতালত আমি শুনা পাওঁ নৱজাতক হেৰুৱাৰ ঘটনা একাংশ কেইটামান ধনৰ বিনিময়ত মাতৃৰ বুকু উদং কৰি দেৱশিশুটি অন্য লোকৰ হাতত গতাই দিয়ে একাংশ সন্তানহীন দম্পতীক গতাই দিয়ে আন একাংশই শিশু সৰবৰাহকাৰী হাততো শিশু গতাই দিয়া ঘটনাও সংঘটিত হৈ আছে এখন অসমতে আৰ্থিক দৈন্যতাই হওক বা বিলাসিকতা পূৰণৰ কাৰণে হওক বিভিন্ন সময়ত বিভিন্ন লোকে নিজৰ সন্তানক বিক্ৰী কৰি আহিছে